নমো ভগৱতে বাসুদেৱায়। নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্য, প্ৰয়াগ এষ্ট্ৰলজি চলিউচন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি শুক্ৰৰ মহাদশাত ৰবিৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম। শুক্ৰৰ মহাদশা ৰবিৰ অন্তৰ্দশা এক বছৰ চলিব, এটা দীঘলীয়া সময়। আহক, আৰম্ভ কৰাৰ আগতে যিসকল দৰ্শক মোৰ চেনেলত নতুন, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে, সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। আহক তেনেহ'লে আজি আমি শুক্ৰৰ মহাদশাত ৰবি দেৱতাৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম। চাওক, ৰবি যদি লগ্ন কুষ্টিখনত উচ্চ অৱস্থাত যদি থাকে, মানে মেঘ ৰাশিত যদি থাকে, স্বক্ষেত্ৰত যদি থাকে, নিজৰ ৰাশিতে যদি থাকে, লগ্নৰ পৰা যদি কেন্দ্ৰত থাকে বা কোণত থাকে, কেন্দ্ৰ মানে কি, এক চাৰি সাত দহ ভাৱক কেন্দ্ৰ ভাৱ বুলি কয়, আৰু কোণ হ'ল এক পাঁচ ন ভাৱক কোণৰ ভাৱ বুলি কয়। যদি কেন্দ্ৰত থাকে, কোণত থাকে, বা ইলেভেন হাউচত যদি থাকে, বা ছেকেণ্ড হাউচত যদি থাকে, তেনেহ'লে আৰু বাৰু যদি শুক্ৰৰ পৰা যদি ইলেভেন হাউচত যদি থাকে, বা শুক্ৰৰ পৰা যদি ছেকেণ্ড হাউচত যদি থাকে, তেনেহ'লে অন্তৰ্দশা পিৰিয়ডত তেনে জাতক বা জাতিকাৰ মানে এজন ক্ষমতাশীল ব্যক্তি, ৰাজতুল্য ব্যক্তিৰ নিচিনা ভাগ্য বৃদ্ধি হয়, যথেষ্টখিনি সম্পদ বৃদ্ধি হয়, মাক দেউতাকৰ বিষয়ত জাতক যথেষ্টখিনি সুখী হয়, সেইখিনি সময়ত খুব ধুনীয়া স্ত্রী, ভাল স্ত্রী তেওঁৰ লাভ হয়। পুৰুষৰ ক্ষেত্ৰত স্ত্রী হ'ব, স্ত্রীর ক্ষেত্ৰত পুৰুষ হ'ব, আৰু ভায়েকৰ সুখ থাকিব, সৌভাগ্য বহুত বেছি বৃদ্ধি হ'ব তেনে জাতক বা জাতিকাৰ। কিন্তু কণ্ডিশ্যন কি, লগ্ন কুষ্টিত শুক্ৰৰ যেতিয়া মহাদশা চলি থাকিব, সূৰ্য দেৱতা উচ্চ ক্ষেত্ৰত থাকিব লাগিব, স্বক্ষেত্ৰত থাকিব লাগিব, লগ্নৰ পৰা কেন্দ্ৰ কোণ বা ইলেভেন হাউচত বা ছেকেণ্ড হাউচত থাকিব লাগিব, বা শুক্ৰৰ পৰা সূৰ্য দেৱতা ইলেভেন হাউচত থাকিব লাগিব বা ছেকেণ্ড হাউচত থাকিব লাগিব, তেতিয়াহ'লে জাতকে তাৰ পৰা খুব বেছি ভাল ৰিজাল্ট পাব। আৰু ৰবি দেৱতা যদি লগ্নৰ পৰা ছিক্স হাউচ, এইট হাউচ বা টুৱেলভ হাউচত যদি থাকে, বা দশাপতি শুক্ৰৰ পৰা যদি সূৰ্য দেৱতা টুৱেলভ হাউচত যদি থাকে, বা নিচ হয় যদি থাকে, বা বৰ্গত যদি, যিমানকেইটা বৰ্গ আছে বৰ্গত যদি, পাপ বৰ্গত যদি থাকে, বা অন্তৰ্দশা কালত কি হ'ব, তেনে জাতকৰ শাৰীৰিক কষ্ট ভোগ হ'ব, লাগাতকৈ বেছি শাৰীৰিক কষ্ট হ'ব, দেউতাকৰ বেমাৰ আজাৰ আদি হ'ব, ঘৰ তথা ভূমি আদি তেওঁৰ নাশ হয় এই শুক্ৰৰ দশা, সূৰ্যৰ অন্তৰ্দশাত। আত্মীয় লোকবিলাক যিমান আছে, তেওঁৰ আত্মীয় কুটুম যিমান আছে, ফেমিলি মেম্বাৰ, তেওঁলোকৰ পৰা অশান্তি পাব, তেওঁলোক অশান্তিত থাকিব, চৰকাৰৰ বিৰোধিতা কৰিব, আদি বিভিন্ন ধৰণৰ বেয়া যুগ জাতকে ফেচ কৰিব লাগে। আৰু যদি ৰবি দেৱতা ছেভেন্থ হাউচৰ অধিপতি হয়, ঠিক আছে, তেনেহ'লে আৰু শুক্ৰৰ মহাদশাত ৰবিৰ অন্তৰ্দশাত পৰে, আৰু ৰবি দেৱতা যদি ছেভেন হাউচৰ অধিপতি হয়, তেনেহ'লে জাতকে বহুত বেছি কষ্ট ভোগ কৰে। কাৰণ কিয় কষ্ট ভোগ কৰে, কাৰণ কিয় অষ্টমটো দ্বাদশ থিয়ৰী মতে সপ্তম ঘৰটো মাৰক ঘৰ যদি হয়, তাৰ পৰা জাতকে বহুত বেছি কষ্ট ভোগ কৰিব। বিয়া আদিও বহুত লেটকৈ হ'ব, হ'লেও বহুত লেটকৈ হয়, কেতিয়াবা নোহোৱাও দেখা পোৱা যায়। সেইকাৰণে ৰবিৰ শুক্ৰৰ মহাদশাত, ৰবিৰ অন্তৰ্দশাত এই আটাইবোৰ দিশ আমি চাব লাগিব। কিন্তু কণ্ডিশ্যন কি, যে শুক্ৰ বা ৰবি যদি কুষ্টিখনৰ কাৰণে কাৰক গ্ৰহ হয় আৰু বলি অৱস্থাত থাকে, তেতিয়াহে জাতকে এই পূৰ্ণ ফলবিলাক পাব। যদি মাৰক হয়, যদি বলি অৱস্থাত থাকে, জাতকে ইয়াৰ পৰা নিগেটিভ প্ৰভাৱ পাব। খালি মনত ৰাখিব লাগিব যে কাৰক গ্ৰহ বলি হোৱা দৰকাৰ আৰু মাৰক গ্ৰহ সদায় নিৰ্বলি হোৱা দৰকাৰ। এতিয়া বল আমি ক'ৰ পৰা বিচাৰ কৰিম, চাব সৎবল চাব লাগিব, সৰবৰ্গ চাব লাগিব, সুৰখ বৰ্গ চাব লাগিব, শয়নাদি অৱস্থা চাব লাগিব, বাল্য অৱস্থাত আছেনে, বৃদ্ধ অৱস্থাত আছে চাব লাগিব, নৱাংশ কুষ্টি অধ্যয়ন কৰিব লাগিব, যিমানবোৰ বৰ্গ আছে তাৰ পৰা আমি চাব লাগিব যে গ্ৰহ দুটা বলি নে নিৰ্বলি। তাৰপিছত ইম্পৰ্টেণ্ট বস্তু এটা থাকে যে নৱতৰা চক্ৰ কোনোদিনা নোচোৱাকৈ দশা ফলিত কৰিব নালাগে। নৱতৰা চক্ৰ চাব যে শুক্ৰ যিটো নক্ষত্ৰত আছে,
তারপরা রবির যোনটো নক্ষত্র এই শুক্র নক্ষত্র বা রবি নক্ষত্র কাম করব তারপরা চাব যে পৈতরী বিপদ পৈতরী আর বধ নক্ষত্র হব নালে বিপদ পৈতরী আর বধ নক্ষত্র যদি হয় জাতকে যান ভাল দশা চলি থাকলেও তারপর ভাল রিজাল্ট নাপায় আর যদি জন্ম নক্ষত্র চলি থাকে তেনহলে তাত রিজাল্ট পাব কিন্তু লাগাতকে বেশি স্ট্রাগল হব জাতকর জীবন এই আটাইব দিক চাই লয় হে আমি যেটা দশা অন্তর্দশা ফলিত করিম একুরেট রিজাল্ট আমি পাও যদি কারকগ্রহ নির্বলী হয় আঙুঠি মাধ্যমে হোক মন্ত্রর মাধ্যমে হোক পূজা অর্চনার মাধ্যমে হোক সেই গ্রহটুক আমি বল দিব পারো আর যদি মারক গ্রহ বলি হয় দান দক্ষিণা মন্ত্র আদির জপর দ্বারা সেই গ্রহটুক আমি দুর্বল করব পারো এই কারণে কারক বা মারক বলি নে নির্বলী আটাইবদি চাই লব আর তার পিছতহে কোনো যদি রিমেডি করবলগেছে করব যাতে আপনার এই দশা অন্তর্দশাত ম্যাক্সিমাম রিজাল্ট গেইন করব পারে মূল ভিডিও যদি চাই ভাল লাগে তাহলে লাইক করব শেয়ার করব আর সাবস্ক্রাইব করব না পাহরিব ধন্যবাদ।